Hello everyone, কি খবৰ আশা কৰিছো আপোনালোক সকলোৰে ভাল বৰ্তমান মোৰো ভালে আজি হৈছে দেৱালী সকলো লাগে মোৰ ফালৰ পৰা হেপি দেৱালী আৰু আজি চাইলেখন ভিডিওটো একদম হেখলকে স্ক্রিন লগাই চালি গোটে পুৰা ধামাকা হবলৈ গৈ আছে এনে হলে বলক এটা কি কৰো কি নকৰো আপোনালোকে চাই থাকিব এ হব মৰি জলাই আছো হেপি এইফালে আমাৰ বাইদেৱে মোক অলপ সহায় কৰি দিছে মানে পুৰা একেবাৰে মোমবাতি চোমবাতি জ্বলাইছে আৰু কৰি কেনেকুৱা লাগিছে আজি ভাল লাগিছে নে ভাল লাগিছে কিন্তু একেবাৰে পোহৰ চোহৰ মানে নাই আন্ধা আন্ধা জিন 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 কৈছে মোবাইলৰ মানে হেৰিটো ভাল নহৈছে কেমেৰাটো এইফালে পুৰা এনেকৈ লগাই দিছোঁ আমি দেৱালী পাইছে তেওঁ কলগছ কি জ্বলাইছে তাকে গম নাপায় কলগছ জোপা জ্বলাবলৈ ইমান ভয় তেওঁ ইফালে কি জ্বলাইছে আছা কিমান ভয় চফা আমাৰ বাইদেউ কলগছ জ্বলাইছে এয়া চা আহি গ'লো এতিয়া মাংস বনাবলৈ আৰু চব ৰেডি কৰিলো চব আপোনালোকক দেখাই আছো ৰব এইফালে চব মানে কাটি মেলি লৈছো এইফালে আলু লৈছো এইফালে পিঁয়াজ বিলাহী আদা ৰচুন পিচিবলৈ আছে আৰু এইফালে বেছি আমি বেলেগ মছলা লোৱা নাই এইফালে এভৰিডে মিট মছলা লৈছো আৰু বেছি মছলা খাব নোৱাৰো যে এইটো হৈছে জিৰা পাউডাৰ আৰু এইটো ধনিয়া পাউডাৰ আছে ন বয়ামটো ধনিয়া পাউডাৰ আছে আৰু এইফালে মাংস বেছি তেনেকে নহয় অলপ আনিছো আৰু এইফালে এতিয়া বনাওঁ আৰু কেৰাহীখন পাতি লওঁ আৰু আপোনালোকক এটা কথা কওঁ আমাৰ মানে পাকঘৰটো বনাই আছে আপোনালোকক মানে আগৰ ভিডিঅ'ত কৈছিলোঁ মই পাকঘৰটো ভাঙি থোৱাৰ কাৰণে আমাৰ এইফালে চালি এখন দি পিনি এনেকৈ বনাই খাই আছোঁ এইফালে কেৰাহী পাতি ললোঁ এতিয়া তেল দিওঁ কেৰাহী পূৰা গৰম হৈ আছে বাপৰে বা হৈ যাব ন এতিয়া এইফালে তেল দি ললোঁ এইফালে পিঁয়াজ দি দিলোঁ বায়ু দহি ফৰফৰাই দিছে ঘৰ কোৱাহে কথা আজি মই বনাইছোঁ মাংস ইমান ভালকৈ নাজানো মাংস বনাবলৈ তাকে আজি ট্ৰাই কৰিছোঁ ট্ৰাই ভাল হয়নে বেয়া হ'লে মাত্ৰ ভগৱানে জানে ন ভাল হ'ব লাগে ইয়াতে দি দিম এতিয়া হালধি এইটো তেলতে বনাম আদা নহৰু তেলতে দি দিওঁ এতিয়া মাংস তেলত দি দিওঁ আৰু কোনে পায় এইবিলাক মাংস বাবে বা এই ইমান ডাঙৰ ডাঙৰ কৰি দিলে নহয় কেনেকৈ খাবা ইয়াত দিলোঁ মাংস ফেৰেং কৰিছে এতিয়া দিলোঁ আলু মই মানে মাংসটো অলপ মানে সিজা অলপ মানে ফ্ৰাই অকণমান ফ্ৰাই হৈছে তাৰপিছত দি দিছোঁ আলুটো কিছুমানে আলুটো মানে কি হয় প্ৰথমতে ফ্ৰাই কৰি লয় সবৰে ষ্টাইলবিলাক বেলেগ বেলেগ এতিয়া অকণমান ডালচেনি লং ইলাচি অলপ দি দিওঁ মানে পুৰা টেষ্টটো মজা লাগিব এইফালে চাব পাৰে একদম তামাম উতলিবলৈ লাগিছে আৰু আমি ৰুটিৰ লগত খাম যে সেইটো কাৰণে অলপ মানে পানীটো ৰাখিব লাগিব নহ'লে কেনেকৈ খাম ন আৰু এটা বস্তু দিবলৈ আছে ধনিয়া এতিয়া দি দিলোঁ ধনিয়া পুৰা
এতিয়া বনালো ৰুটি হুকান ৰুটি তেলিয়া ৰুটি খালে মানে কি হয় মানে কেস হৈ যাব পুৰা ফুলি যাব এৰু জানেকে ৰুটিটো জানেকে ফুলি আহিছে মই পেটটো হেনকে ফুলি আহিব এৰু কাৰণে আমি হুকান ৰুটি খাম মই ইঞ্জিনটো মানে কম জি কি খাই জন্ম দিছিল মই মাহৰে না জানো কিবাৰা খালে পুটুককে মানে গেস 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 পুৰা পুলা মাহলে যাওঁ দিব বনাই মেলি আজৰি হৈ এতিয়া খাব লৈছোঁ মানে চাব পাৰে আপোনালোকে এইফালে হ'ল মাংস এইফালে ৰুটি তেনেকুৱা কাঁহি দিছে আৰু এইফালে আমাৰ কেৰা তোমাৰ লাজ লাগিছে নেকি খাবলৈ চাই মোক খাই দিয়া সেইটো পাগল যদি টিভি যাব এইফালে আমাৰ মায়ে খাই আছে ভাল লাগিছে নে আমাৰ খাই চাওঁ মই খাই লওঁ তাই মানে লাজ কৰিছে লাজটো বেছি মানে নাই ওলা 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 আকৌ ৰুটি মাংস জবাজি মস্তে কেইটা ৰুটি খালা আজি পোন্ধৰটা পেটটো চাওঁ পেটটো চাওঁ পেটটো কেনেকুৱা ধৰণৰ মানুহ এজনী বা সাত পোন্ধৰটা ৰুটি খাব পাৰিছে মামনি নহয় কিন্তু দেই আৰু আছে আৰু খাবা নেকি খাদা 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 তোমাৰ মানে উজ্জ্বল ভৱিষ্যত কামনা কৰিছো তুমি যাতে আৰু খাব পাৰা পোন্ধৰটা সলনি বিশটা চাই ল'বা